গুড মৰ্ণিং এভৰিওৱান, সকলোকে মোৰ ইউটিউব চেনেল প্ৰডাকশ্যনলৈ তেওঁলোকে পুনৰবাৰ স্বাগতম। তো বন্ধুসকল, যোৱাকালি ৰাতি অসম পুলিচৰ এ বি বি কনষ্টেবল গাৰ্ডছমেন এ পি আৰ ইমাৰ্জেঞ্চি ছাৰ্ভিচ এ আই এছ এফ সকলোবিলাকৰ যি ৰিজাল্ট ঘোষণা কৰিছে, তো কোন ডিষ্ট্ৰিক্টত কিমান কাট অফ গৈছে আপোনালোকে চাব পাৰিব। তো আপোনালোকে নিশ্চয় গমে পাইছে যে কেনেদৰে চাব লাগে। তো অফিচিয়েল ৱেবছাইটত গৈ ৰিজাল্ট পৰ্টেল ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ পাছত নতুনকৈ আহি যাব এটা পেজ, য'ত থাকিব সকলোবিলাক পোষ্টৰ কাট অফ মাৰ্কছ, কিমান মাৰ্কছ গৈছে, কোনটো কেটেগৰীত কিমান কাট অফ গৈছে, কোনখন ডিষ্ট্ৰিক্টত কিমান কাট অফ গৈছে, তো সকলোবিলাক জানিব পাৰিব। তো আপোনালোকক জনাব চেষ্টা কৰিম এইটো ভিডিঅ'ত, কোনখন ডিষ্ট্ৰিক্টত কোনটো কেটেগৰীত কিমান কাট অফ মাৰ্কছ গৈছে, কোনখন ডিষ্ট্ৰিক্টত কিমান কাট অফ, কোনটো কেটেগৰীত কিমান, সকলোবিলাক মই এইটো ভিডিঅ'ত জনাম। তো আপোনালোকে এই ভিডিঅ'টি শেষলৈকে চাব। তো চাব পাৰে আপোনালোকে ইয়াত আছে কিয় ৰিজাল্ট আছে ৰিজাল্ট পৰ্টেলত, তো চাব পাৰে আপোনালোকে। ইয়াত টোটেল মাৰ্কছ আৰ কেলকুলেট বেছড অন ৰানিং এণ্ড লং জাম্প মাৰ্কছ। বহুতে ভাবি আছে যে এক্সট্ৰা মাৰ্কছো প্লাছ কৰিছে বুলি, কোনো ধৰণৰ এক্সট্ৰা মাৰ্কছ প্লাছ কৰা নাই ইয়াত। ইয়াত ফিজিকেলৰ যিটো ৰানিং আৰু লং জাম্পৰ মাৰ্কছ লৈ প্লাছ কৰিছে, তাৰ ওপৰত ভিত্তি কৰি কাট অফ মাৰ্ক আহিছে। তো চাব পাৰে প্ৰথমে 2391টা ইউ বি পোষ্ট আৰু 4271টা এ বি পোষ্ট, টোটেল 6662টা পোষ্ট আছিল। তো ইয়াত চাব পাৰে পোষ্টৰ কাট অফ চাব বিচাৰি ইয়াত ক্লিক কৰিব। যদিহে এ বি পোষ্টৰ কাট অফ চাব বিচাৰে ইয়াত ক্লিক কৰিব। যদি আপোনালোকে ক্লিক কৰিব যোনটো কাট অফ চাব বিচাৰে, তো জৰিয়তে আপোনালোকে কাৰ্পেণ্টাৰ এ পি আৰ ইমাৰ্জেঞ্চি ছাৰ্ভিচৰ যদি চাব বিচাৰে কাট অফ কিমান ক'ত কিমান গৈছে সকলোবিলাক ইয়াত চাব পাৰিব, সকলো লিংক দিয়া আছে। তো আপোনালোকক এ বি বি কনষ্টেবলৰ কাট অফ কোনখন ডিষ্ট্ৰিক্টত কিমান গৈছে, কেটেগৰী ৱাইজটো কোনটো কেটেগৰীত কিমান কাট অফ গৈছে, সকলোবিলাক জনাম। তো চাই থাকিব আপোনালোকে এই ভিডিঅ'টি, যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটি। তো বন্ধুসকল, এইখন হৈছে অসম পুলিচৰ ইউ বি কনষ্টেবলৰ কাট অফ মাৰ্কছ লিষ্ট। তো ইয়াত গোটেইকেইখন ডিষ্ট্ৰিক্ট কাট অফ মাৰ্কছ দিয়া আছে, কোন ডিষ্ট্ৰিক্টত কিমান কাট অফ গৈছে কেটেগৰী ৱাইজত। প্ৰথমে আছে ইউ আৰ বাবে, তাৰপিছত অ' বি চি এম অ' বি চি এছ চি এছ টি হিলছ এছ টি প্লেন আৰু ই ডাব্লিউ এছ কেণ্ডিডেটৰ বাবে সকলোবিলাকৰ ইয়াত দিয়া আছে কাট অফ মাৰ্কছ ক'ত কিমান গৈছে। তো ইয়াত আছে 33খন ডিষ্ট্ৰিক্টৰ। তো বাক্সা ডিষ্ট্ৰিক্টৰ প্ৰথম যিটো ইউ আৰ বাবে মেলৰ কেণ্ডিডেটসকলৰ বাবে 32.84 গৈছে কাট অফ, আৰু ফিমেলৰ বাবে 27.99 গৈছে মাৰ্কছ। তাৰপিছত যিসকল অ' বি চি এম অ' বি চি কেণ্ডিডেট সেইসকলৰ বাবে কাট অফ গৈছে মেলৰ বাবে 31.84, আৰু ফিমেলৰ বাবে গৈছে 23.45। তাৰপিছত যিসকল এছ চি কেণ্ডিডেট বাক্সা ডিষ্ট্ৰিক্টৰ সেইসকলৰ মেলৰ বাবে 31.08 মাৰ্কছ গৈছে কাট অফ, আৰু ফিমেলৰ বাবে 25.07 গৈছে। আৰু এছ টি হিল যিসকল সেইসকলৰ বাবে মেলৰ বাবে গৈছে 30.62, আৰু ফিমেলৰ বাবে এন চি এন পি বুলি লিখা আছে। তাৰপিছত এছ টি প্লেন যিসকল কেণ্ডিডেট মেলৰ বাবে গৈছে 32.41, আৰু ফিমেলৰ বাবে গৈছে 27.42 বাক্সা ডিষ্ট্ৰিক্টৰ। তাৰপিছত যিসমূহ ই ডাব্লিউ এছ কেণ্ডিডেট প্ৰথমে মেলৰ বাবে এন পি লিখা আছে, তাৰপিছত ফেমেলৰ বাবে 21.81। তো ইয়াত যদি চাওঁ তেতিয়াহ'লে ই ডাব্লিউ এছ কেণ্ডিডেটৰ সবচে কম গৈছে কাট অফ। তো তাৰপিছত ডিষ্ট্ৰিক্টখন হৈছে বৰপেটা ডিষ্ট্ৰিক্ট। তো বৰপেটা ডিষ্ট্ৰিক্টত ইউ আৰ বাবে ল'ৰাৰ বাবে ফিমেলৰ বাবে প্ৰথমে আছে ইউ আৰ মেলৰ বাবে কাট অফ গৈছে 32.32, আৰু ফিমেলৰ বাবে গৈছে 21.75, আৰু অ' বি চি এম অ' বি চিৰ বাবে গৈছে 30.57, তাৰপিছত ফিমেলৰ বাবে গৈছে 20.72। তো এনেদৰে প্ৰত্যেকখন ডিষ্ট্ৰিক্টত কাট অফ মাৰ্কছ দিয়া আছে। তো আপোনালোকে চাই ল'ব, যদিহে এইখন লিষ্ট পাব বিচাৰে তেতিয়াহ'লে মোক কমেণ্ট কৰিব, তো মই আপোনালোকক দি দিম। নহ'লে ভিডিঅ'ৰ তলত লিংক আছে, তো লিংকত গৈ আপোনালোকে এইখন লিষ্ট ডাউনলোড কৰিব পাৰে কাট অফ মাৰ্কছখন। তাৰপিছত আহিলোঁ আমি এ বি কনষ্টেবলৰ বাবে। তো এ বি কনষ্টেবলত কেনেদৰে আপোনালোকে চাব, তো এ বি কনষ্টেবল যিটো লিংক চাব পাৰে ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপোনালোকৰ বাবে ডাউনলোড হ'ব যিখন কাট অফ মাৰ্কছৰ লিষ্ট। তো এনেদৰে এ বি কাট অফ মাৰ্কছ আহি যাব অসম পুলিচৰ। তো প্ৰত্যেকখন ডিষ্ট্ৰিক্টৰ কাট অফ দিয়া আছে, কোনখন ডিষ্ট্ৰিক্টত কিমান কাট অফ আছে কেটেগৰী ৱাইজত, তো চাব পাৰে আছে বাক্সা, বৰপেটা, বিশ্বনাথ, বঙাইগাঁও, কাছাৰ, চৰাইদেউ, চিয়াং, দৰং, ধেমাজি, ডিব্ৰুগড়, ধুবুৰী, ডিমাহাচা, গোৱালপাৰা, গোলাঘাট। তো এনেদৰে প্ৰত্যেকখন ডিষ্ট্ৰিক্টৰ কাট অফ দিয়া আছে। তো এইখন কাট অফ হৈছে এ বি কাট অফ। তো আপোনালোকে চাব পাৰে আপোনালোকৰ ডিষ্ট্ৰিক্টৰ কাট অফ কিমান গৈছে কোনটো কেটেগৰীত। যদি আপোনালোকে এইখন লিষ্ট পাব বিচাৰে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰিব, বা মোৰ ভিডিঅ'ৰ তলত লিংক আছে, তো লিংকত গৈ আপোনালোকে ডাউনলোড কৰিব পাৰিব। যদি গোটেই ডিষ্ট্ৰিক্টৰ কাট অফ দিওঁ তেতিয়াহ'লে বহুত দীঘলী হৈ যাব ভিডিঅ'টো, তো সেইকাৰণে আপোনালোকক কৈ দিছোঁ যদি এইখন কাট অফ পাব বিচাৰে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰিব, নহ'লে আপোনালোকে তলত লিংক আছে ভিডিঅ'ৰ তলত, লিংকত গৈ আপোনালোকে যাব পাৰে, তো ক'ত কিমান আছে সকলোবিলাক চাব পাৰিব। তো আজি ভিডিঅ'টো মানে আছিল প্ৰত্যেকখন, তো প্ৰত্যেকটো বস্তু কাট অফ কিমান আছে চাব পাৰিব আপোনালোকে। যদি নতুনকৈ আহিছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু যিমান পাৰে বন্ধুসকলে শ্বেয়াৰ কৰিব। তো আজিলৈ মানে আছিল, নমস্কাৰ, জয় আহোম।